আমাৰ মাজত উপস্থিত থকা অসম চৰকাৰৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ সন্মানীয় মন্ত্রী কেশৱ মহন্ত ডাঙৰীয়া, অসম চৰকাৰৰ জল সম্পদ বিভাগৰ সন্মানীয় মন্ত্রী পীযুষ হাজৰিকা ডাঙৰীয়া, বহমপুৰ সমষ্টিৰ সন্মানীয় বিধায়ক জিতু গোস্বামী ডাঙৰীয়া, আমাৰ মাজত উপস্থিত নগাঁও সমষ্টিৰ সন্মানীয় বিধায়ক ৰূপক শৰ্মা ডাঙৰীয়া, ৰহা সমষ্টিৰ সন্মানীয় বিধায়ক শশীকান্ত দাস ডাঙৰীয়া, অসম আৰক্ষীৰ সঞ্চালক প্ৰধান ভাস্কৰজ্যোতি মহন্ত ডাঙৰীয়া, নগাঁৱৰ ডেপুটি কমিশনাৰ শ্ৰীমতী কবিতা পদ্মনাভন ডাঙৰীয়ানী, আমাৰ ডি আই জি ৰেঞ্জ সত্যৰাজ হাজৰিকা ডাঙৰীয়া, নগাঁৱৰ এছ পি আনন্দ মিশ্ৰ ডাঙৰীয়াকে আদি কৰি মঞ্চত উপৱিষ্ট বিশিষ্ট ব্যক্তিসকল, সন্মানীয় অতিথিবৃন্দ, আই মাতৃসকল, যুৱক যুৱতী, বন্ধু বান্ধৱীসকল আৰু সন্মানীয় সংবাদ মাধ্যমৰ বন্ধু বান্ধৱীসকল, আমি ইতিমধ্যে এজন ব্যক্তিৰ মৰ্মবেদনা শুনিলোঁ যে কি ধৰণে ড্ৰাগছৰ কবলত পৰি তেওঁ দুটিকৈ উঠি অহা সন্তান ফুল কোমলীয়া বয়সতে হেৰুৱাবলগীয়া অৱস্থা হ'ল, আৰু সেইধৰণে আন এজন আমাৰ যুৱ বন্ধুৰ আমি বক্তব্য শুনিলোঁ। তেওঁ নিজৰ মৰ্মবেদনা কৈছে যে কি ধৰণে এখন ঘৰত এজন যদি ড্ৰাগছ এডিক্ট ল'ৰা থাকে তেতিয়াহ'লে ঘৰখনৰ বাকী মানুহবিলাক জীয়াই থাকিও তেওঁলোক আচলতে মৰি যোৱা এটা পৰিয়ালৰ দৰে তেওঁলোকৰ অৱস্থা হয়। আজি আমি সকলোৱে অনুভৱ কৰোঁ যে ড্ৰাগছ এক মহামাৰী আৰু এই ড্ৰাগছৰ লগত জড়িত, ড্ৰাগছ ব্যৱসায়ৰ লগত জড়িত আটাইবোৰ ব্যক্তিয়ে কঠোৰতম শাস্তি পাব লাগে। আজি আমাৰ মাজত বহুত পৰিয়াল আছে সমাজৰ বান্ধোনৰ বাবে তেওঁলোকে নিজৰ মনৰ দুখ ক'ব নোৱাৰে। বহুতো দেউতাক মাকে ড্ৰাগছৰ আসক্ত সন্তানসকলক সন্মুখত চাই তিল তিলকৈ মৃত্যুবৰণৰ ফালে আগবাঢ়িছে, তেওঁলোকৰ সম্পত্তি নষ্ট হৈছে, মাকৰ ফুলৰ অলংকাৰ কাঢ়ি লৈ গৈছে, বেংকত জমা থকা টকাকেইটাও মাক দেউতাকক পিটি পিটি ল'ৰা ছোৱালীয়ে একাউণ্টৰ পৰা উলিয়াই লৈছে। যেতিয়া এই গোটেইবোৰ শেষ হৈ যায় তাৰ পিছত অসৎ কামত লিপ্ত হৈছে, কাৰোবাৰ পৰা চেইন কাঢ়িছে, কাৰোবাৰ ডকাইতি কৰিছে, আৰু তাতকৈ ডাঙৰ কথা তেওঁলোকৰ ড্ৰাগছৰ প্ৰতি থকা আসক্তিৰ সুযোগ লৈ এচাম লোকে তেওঁলোকক বেয়া ধৰণে ব্যৱহাৰ কৰিছে। আজি আমাৰ বিজেপি ডাঙৰীয়াই কৈছে যে যিসকল ল'ৰা ছোৱালীয়ে ড্ৰাগছ খায় বা ড্ৰাগছত আসক্ত তেওঁলোক আমাৰ শত্ৰু নহয়, তেওঁলোকেও বুজি পায় যে তেওঁলোকে এটা বেয়া কাম কৰি আছে, তেওঁলোকে জানে যে আমি ভাল কাম কৰা নাই, কিন্তু যিটো সময়ত তেওঁলোকক নিচাৰ প্ৰয়োজন হয় সেই সময়ত তেওঁলোকে সকলো কথা পাহৰি যায় আৰু নিজৰ জ্ঞান অজ্ঞানতালৈকে পৰিৱৰ্তন কৰি অকণমান টকা আৰু অকণমান ড্ৰাগছৰ কাৰণে তেওঁলোকে যিকোনো কাম হাতত ল'বলৈ প্ৰস্তুত হৈ থাকে। অসমৰ মুখ্যমন্ত্ৰীৰ দায়িত্ব লোৱাৰ পিছত আমি এটা কথা চিন্তা কৰিছিলোঁ যে ড্ৰাগছত আসক্ত হৈ থকা ল'ৰা ছোৱালী আৰু তেওঁলোকৰ দেউতাক মাকক কেনেকৈ আমি নিৰাপত্তা দিব পাৰোঁ, ভৱিষ্যতে যাতে কোনো ল'ৰা ছোৱালী ড্ৰাগছৰ প্ৰতি আসক্ত নহয় তাৰ বাবে আমি কি ব্যৱস্থা ল'ব পাৰোঁ। আমি সকলোৱে জানো যে ড্ৰাগছ ক'ৰ পৰা আহে। আমাৰ প্ৰথম পদক্ষেপ আছিলে যে ড্ৰাগছৰ যোগান যাতে আমি
বন্ধ কৰিব পাৰো আৰু দ্বিতীয় ব্যৱস্থা হল যাতে দোকানটো বিতৰণ নহয় কৰবাৰ পৰা যদি অসমত আহি ড্ৰাগ সোমালো সেইখিনি যাতে অসমৰ গাঁৱে ভূঞে বিতৰণ হ'ব নোৱাৰে আৰু তৃতীয়তে ড্ৰাগ আসক্ত লোকসকলক কেনেকৈ আমি ৰিহেবিলিটেট কৰি তেওঁলোকক আমি এটা সুন্দৰ জীৱন আমি উভতাই দিব পাৰোঁ আজি অসম পুলিচে যোৱা মে মাহৰ দহ তাৰিখৰ পৰা জুলাই মাহৰ পোন্ধৰ তাৰিখলৈকে আমি ড্ৰাগছৰ লগত জড়িত 874টা গোচৰ আমি ৰুজু কৰিছোঁ 1493 গৰাকী ড্ৰাগছ সৰবকাৰী গ্ৰেপ্তাৰ কৰাৰ উপৰিও প্ৰায় 20 কেজি আমি হিৰইন জব্দ কৰিছোঁ 8273 কেজি গাঞ্জা আমি জব্দ কৰিছোঁ 14 কেজি আমি অপিয়াম জব্দ কৰিছোঁ 67650টা কাপ চিৰাপৰ বটল আমি জব্দ কৰিছোঁ 12,93,628টা আমি টেবলেট জব্দ কৰিছোঁ 2 কেজি আমি মৰফিন জব্দ কৰিছোঁ 3,314 কেজি আমি পপিষ্ট আমি ধ্বংস আমি জব্দ কৰিছোঁ ক্ৰিষ্টাইল মেথাম ফেটামাইন আমি 3 কেজি জব্দ কৰিছোঁ 1,28,722 টকা আমি এই ড্ৰাগছ ব্যৱসায়ীসকলৰ পৰা আমি জব্দ কৰিছোঁ 13,630 টকাৰ আমি বিদেশী মুদ্ৰা আমি জব্দ কৰিছোঁ আৰু 6,800 টকাৰ আমি ফেক ইণ্ডিয়ান কাৰেঞ্চিও এই ড্ৰাগছ ব্যৱসায়ীসকলৰ পৰা আমি জব্দ কৰিছোঁ আৰু প্ৰায় 31 বিঘা কেনাবিজৰ খেতি আমি আজি জব্দ কৰিবলৈ সক্ষম হৈছোঁ আপোনালোকে জানি ভাল পাব যে যোৱা দুমাহত আমি জব্দ কৰা ড্ৰাগছৰ যদি আমি টকালৈকে ৰূপান্তৰ কৰোঁ এই ড্ৰাগছৰ মূল্য কিমান আছিল বুলি তেতিয়াহ'লে সেই মূল্য হ'ল 163.58 কোটি টকা আপোনালোকে চিন্তা কৰক দুমাহত 160 কোটি টকাৰ ড্ৰাগছ আৰু 12 মাহত এই পৰিমাণ কিমান হ'লহেঁতেন আৰু পুলিচে যদি ব্যৱস্থা লোৱা জব্দ কৰা সংখ্যা যদি আমি 10 বা 20% বুলি ধৰি লওঁ তেতিয়াহ'লে আজি আমি বুজি পাওঁ যে অসমত বছৰি অতি কমেও 5,000 কোটি টকাৰ ড্ৰাগছৰ ব্যৱসায় চলি আছে 5,000 কোটি টকা ক'ত গৈছে দেশৰ বাহিৰত গৈছে ইয়াৰ কোনো GST নাই ইয়াৰ কোনো ৰাজহ নাই আৰু এই 5,000 কোটি টকাৰ ড্ৰাগছ সেৱন কৰি এজন এজনকৈ আমাৰ অসমত উঠি অহা যুৱক ধ্বংসৰ গৰাহত তেওঁলোকে আজি গতি কৰিছে আজি আমি এই ব্যৱস্থাৰ বিৰুদ্ধে মাত মাতিছোঁ আমাৰ 2 এজন বিধায়কে মোক প্ৰশ্ন কৰে যে গুলি কিয় মাৰে বন্দুক তেওঁলোকক আপোনালোকে গুলি কিয় চলায় এতিয়া আমাৰ দেউতাজনে ক'লে যে আচলতে তেওঁলোকক জেল দিব নালাগে তেওঁলোকক মাৰি গুলি মাৰি হত্যা কৰি তেওঁলোকক পেলাই দিব লাগে কিন্তু আমি আইনত সেয়া কাম কৰিব নোৱাৰোঁ মানুহৰ আৱেগ যে পুলিচে এৰেষ্ট কিয় কৰে পুলিচে জেলত কিয় পঠায় জেলৰ পৰা ওলাই আহি তেওঁলোকে আকৌ একে কাম কৰে আমি বুজি পাওঁ কিন্তু বুজি পালেও আমি আইনৰ মাজত থাকিব লাগে আৰু আইনৰ মাজেৰে আমি কাম কৰিব লাগে সেইকাৰণে আমি অসম পুলিচক কৈছোঁ যে আইনৰ ভিতৰত থাকি উইদিন দ্য ল আপোনালোকে কিমান কঠোৰতম ব্যৱস্থা ল'ব পাৰে এক্সট্ৰিম একশ্যন উইদিন দ্য ল আপোনালোকে লওক আমি তাত বেয়া নাপাওঁ আৰু যিসকলে মানুহবিলাকৰ হৈ সদনৰ বাহিৰে ভিতৰে কথা কয় তেওঁলোকক মই অনুৰোধ কৰিম যে অসমৰ যুৱ প্ৰজন্মৰ মৰ্ম বেদনা আপোনালোকে উপলব্ধি কৰক দেউতাক মাকৰ মৰ্ম বেদনা আপোনালোকে উপলব্ধি কৰক আৰু অসম আৰু
সহায় সহযোগিতা করক, কিমান একশন লব লাগে লোক, কিন্তু অসমৰ পৰা আৰু আমাৰ দেশৰ পৰা এই ড্ৰাগছৰ ব্যৱসায় নোহোৱা হ'ব লাগে, তাক আমি মনে প্ৰাণে বিচাৰো। আৰু সেইকাৰণে আজি আমি ইয়াত গোট খাই এই যি ড্ৰাগছ আমি আজি জুইত জাপি দিম, কাৰণ অগ্নিয়ে বেয়া বস্তু ল'ব পাৰে, অগ্নিৰ ক্ষমতা আছে, মানুহে বেয়া বস্তু লগত ৰাখিব নোৱাৰে, কাৰণ মানুহৰ হাতত যদি বেয়া বস্তু থাকে ই বেয়া কামত ব্যৱহাৰ হ'বই। আজি যদি ইমানবোৰ ড্ৰাগছ আমাৰ লগত থাকে, ক'ৰবাত নহয় ক'ৰবাত এটুকুৰা হ'লেও বেয়া কামত যাব, কিন্তু অগ্নিয়ে এই বেয়া কামবিলাক নিজৰ শৰীৰত লৈ আমাৰ সমাজখনক শুদ্ধ কৰে। আজি এই নগাঁৱৰ বৰহমপুৰৰ আৰক্ষী বেটেলিয়নত আমি থিয় হৈ ইয়াতে আমি প্ৰায় 10 কেজি আমি হিৰইন আমি জ্বলাম, প্ৰায় 253 কেজি গাঞ্জা, 977 গ্ৰাম অপিয়াম আৰু 2,71,904 নিচাযুক্ত টেবলেটো আমি ইয়াতে আজি দাহন কৰিম, যাতে আমাৰ নগাঁও জিলাৰ পৰা এই অমংগলবিলাক আঁতৰি যায়, নগাঁৱৰ যুৱ প্ৰজন্মই এটা যাতে নতুন জীৱন লাভ কৰিব পাৰে। আমাৰ হাতত আৰু বহুত ড্ৰাগছ জমা আছে, কিন্তু DGPয়ে কোৱাৰ দৰে ড্ৰাগছবিলাক জ্বলোৱাৰ আগতে আদালতৰ অনুমতি ল'ব লাগে। আমি যি ধৰণে পাৰ্মিশ্যন পাম সেইধৰণে আমি ড্ৰাগছবিলাক জ্বলাই গৈ থাকিম। ড্ৰাগছ ব্যৱসায়ীৰ বিৰুদ্ধে আমি কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিম, আৰু তাৰ লগে লগে আমাৰ স্বাস্থ্যমন্ত্ৰী আৰু আমাৰ ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট এই দুয়োটাকে লগ লাগি মই ৰিহেবিলিটেশ্যন চেণ্টাৰ, যিবিলাক ল'ৰা ছোৱালীয়ে ড্ৰাগছত আসক্ত হ'ল তেওঁলোকক কেনেকৈ আমি সাধাৰণ জীৱনলৈ উভতাই আনিব পাৰোঁ, তাৰ কাৰণে ৰিহেবিলিটেশ্যন চেণ্টাৰো আৰম্ভ কৰিবলৈ আহ্বান জনাম। পুনৰ এবাৰ অসম আৰক্ষীক তেওঁলোকৰ ড্ৰাগছ বিৰোধী অভিযানৰ বাবে মই ধন্যবাদ আৰু অভিনন্দন জনাইছোঁ। আজি অসম আৰক্ষীৰ এই সাহসিক অভিযানে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰো দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। মই আশা কৰোঁ যে আমি এই অভিযান নিৰন্তৰভাৱে চলাই ৰাখিম আৰু অসমক ড্ৰাগছ মুক্ত আৰু অসমৰ ৰাস্তা দি যাতে ড্ৰাগছৰ সৰবৰাহ চলিব নোৱাৰে তাৰ বাবে যাতে অসম আৰক্ষীয়ে তেওঁলোকৰ প্ৰচেষ্টা দিনে ৰাতিয়ে চলাই থাকে তাৰ বাবে আহ্বান জনাই আপোনালোক সকলোকে ধন্যবাদ জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় হিন্দ, বন্দে মাতৰম।